এনআরসি টাকা প্রত্যেক মঞ্চরে আইডেন্টি কার্ড দেবা লাগবো। মৌলানা বদরুদ্দিন আজমল সাহেবরে স্যালুট জানাই। আর গেছে খাইল হাইকোর্ট সুপ্রিম কোর্ট থেকে হুজুর আইসন। আর একমাত্র মৌলানা বদরুদ্দিন আজমল সাহাবর হুসিলায় হর এক মঞ্চে যারা এনআরসিত নাম আইছে তারার আইডেন্টি কার্ড পাওয়া লাগবো। আর যারা নাম রিজেক্ট করা হয়েছে এরারে রিজেক্ট করিয়া রি অ্যাপ্লাইয়ের সুযোগ দেওয়া লাগবো। একমাত্র মৌলানা বদরুদ্দিন আজমল সাহেবে 2013 সন থেকে আজকের তারিখ পর্যন্ত তাই লড়িয়া যাইতা। আর মাঝে থাকি কিছু মানুষ বার হয়েছেন টিআরপি নিবার লাগি। আর রফিকুল ইসলাম সাহেব গেছে কাল আপনি সুপ্রিম কোর্টত আছিলে, যোৱাকালি আছিলে, বর্তমান কোন স্টেটাসত আছে? চাওক, এনআৰচিৰ বিষয়ে গোটেই অসমে জানে যে অসমত 2019 চনত ফাইনেল এনআৰচিৰ লিষ্ট ওলাই গৈছিল। 31 আগষ্ট 2019 চনত ফাইনেল লিষ্ট ওলাইছে। তাতে 3,11,00,000 মানুহৰ নাম আছে এনআৰচিত আৰু 19 লাখ মানুহৰ নাম তাৰ পৰা বাদ পৰিছে। তাৰপিছত অমিত শ্বাহ ডাঙৰীয়াও পাৰ্লিয়ামেণ্টত বাহবা ল'লে যে আমি ডাঙৰ কাম এটা অসমৰ কাৰণে কৰিলোঁ। আৰু 5 বছৰ সুপ্ৰিম কোৰ্টৰ তত্বাৱধানত 50,000 অসম চৰকাৰৰ কৰ্মচাৰীয়ে এই এনআৰচিৰ কাম, মানুহৰ কাগজ পত্ৰ, চাৰ্টিফিকেট, ভোটাৰ লিষ্ট গোটেইখিনি চালি জাৰি চাই তেখেতসকলৰ নাম সন্নিৱিষ্ট কৰি এটা ফাইনেল লিষ্ট ওলালে। তো 2019 চনত যেতিয়া ফাইনেল লিষ্ট ওলাই গ'ল 31 আগষ্টত, এতিয়া এনআৰচিত থকা মানুহখিনি নেশ্যনেল আইডেণ্টিটি কাৰ্ড এটা পাব লাগিছিল। আৰু যিখিনি মানুহৰ নাম বাদ পৰিছে এইসকলে এফটিত আপিল কৰাৰ সুযোগ পাব লাগিছিল। ৰিজেকশ্যন স্লিপ লৈ এফটিত আপিল কৰাৰ সুযোগ, কিন্তু না আইডেণ্টিটি কাৰ্ড দিয়া হৈছে, না যিসকলৰ নাম বাহিৰত আছে তেখেতসকলক আপিল কৰাৰ সুযোগ দিয়া হৈছে। এই গেটেলা মাৰি থৈ দিছে চৰকাৰৰ এটা ডিলে টেকটিক্স। নাজানো চৰকাৰৰ কি উদ্দেশ্য। এইকাৰণে আপোনালোকে জানে যে আমি এনআৰচিৰ এই কেছৰ লগত মৌলানা বদৰুদ্দিন আজমল সাহাব, অসম ৰাজ্যিক জমিয়ত উলামা, আমাৰ ইউডিএফৰ সভাপতি, অসম ৰাজ্যিক জমিয়তৰ সভাপতি, জমিয়তৰ ফালৰ পৰা আজমল সাহাবে এই বিষয়ে আৰম্ভণিৰ পৰাই যুঁজি আছে সুপ্ৰিম কোৰ্টত। আৰু আপোনালোকে সাক্ষী, সুপ্ৰিম কোৰ্টত যেতিয়া এনআৰচিৰ কাম চলে 5 বছৰ কাৰ্যকাল সুপ্ৰিম কোৰ্টৰ নেতৃত্বত আজমল সাহাবৰ অৰ্ডাৰত মই কিমানবাৰ দিল্লীলৈকে গৈছোঁ, আমাৰ বিধায়কসকল গৈছে, আজমল সাহেব নিজেও বহুবাৰ সুপ্ৰিম কোৰ্টত গৈছে। গৈ এনআৰচিৰ লিষ্টটো ওলালে, কিন্তু এতিয়াও আমি কাৰ্ড নাপালোঁ। যেতিয়া কাৰ্ড নাপালোঁ, আইডেণ্টিটি কাৰ্ড, বৰঞ্চ যিসকলৰ নাম এনআৰচিত আছে ইয়াৰে মাজে মাজে কিছুমান মানুহক হাৰাশাস্তি কৰে, কাম কৰিব ইফালে গ'লে বাংলাদেশী বুলিও কয়। তো এনআৰচি কৰাৰ অৰ্থ কি থাকিল? সেইকাৰণে আজমল সাহাবে আকৌ সুপ্ৰিম কোৰ্টত গৈছে। যোৱা এই 2026 চনত আমি আকৌ সুপ্ৰিম কোৰ্টত WPC ফাইল কৰিলোঁ। আমাৰ কেছ নাম্বাৰ হ'ল 839/2026। কেছ নাম্বাৰ কৈছোঁ মই। মৌলানা বদৰুদ্দিন আজমল সাহাবৰ জমিয়তৰ ফালৰ পৰা মৌলানা ফজলুল কৰিম জমিয়তৰ ষ্টেট ছেক্ৰেটাৰী, তেখেত ছিগনেটাৰী আছিল। তো এই ৰিলেটেড 3টা কেছ চলি আছে। এটা আমচুৰ আছে, এটা দিল্লী জমিয়তৰ আছে, আৰু এটা মৌলানা বদৰুদ্দিন আজমল সাহাবৰ নেতৃত্বাধীন অসম জমিয়তৰ ফজলুল কৰিম কাছিমি সাহেবে ফাইল কৰা কেছ। এই 3টা কেছ একেলগ কৰি এতিয়া আৰু কেছ চলি আছে। আজমল সাহেবে WPC ফাইল কৰি সুপ্ৰিম কোৰ্টক এইটো আবেদন কৰিছে যে যিখিনি মানুহৰ নাম এনআৰচিত আহিল তেখেতসকলে আই কাৰ্ড পাব লাগে, আৰু যিসকলৰ নাম বাহিৰত আছে তেখেতসকলক ৰিজেকশ্যন স্লিপ দি আপিল কৰাৰ সুবিধাটো দিব লাগে। তো সুপ্ৰিম কোৰ্টে আমাৰ কেছটো গ্ৰহণ কৰিছে। আৰু মই ক'লোঁ 2টা কেছ আছিল, এই গোটেইকেইটা একেলগ কৰি দিছে। আমিও এডভোকেট তাতে দিছোঁ, ছিনিয়ৰ এডভোকেট আছে। আৰু 2বাৰমান এই কেছটোৰ হিয়াৰিং হ'ল। যোৱা 10 তাৰিখেও কেছৰ ডেট আছিল, কিন্তু দুৰ্ভাগ্য অসম চৰকাৰ আৰু দিল্লী চৰকাৰে এতিয়াও এফিডেভিট ছাবমিট কৰা নাই। সুপ্ৰিম কোৰ্টে নটিচ দিছিল, তেখেতসকলে এফিডেভিট দিব লাগিছিল, দিয়া নাই। RGI এফিডেভিট দিছে, কিন্তু যোৱা 10 তাৰিখে সুপ্ৰিম কোৰ্টে অসম চৰকাৰ আৰু দিল্লী চৰকাৰক 6 সপ্তাহ টাইম দি কৈছে যে আপোনালোকে এফিডেভিট দিব লাগিব। কিয় আই কাৰ্ড দিয়া নাই বা ৰিজেকশ্যন স্লিপ দি মানুহক আপিল কৰাৰ কিয় সুযোগ দিয়া নাই, চৰকাৰৰ কি পক্ষ, এইটো সুপ্ৰিম কোৰ্টত জনাব দিছে। মই ভাবোঁ নিশ্চয় অহা যিটো ডেট আছে 28 ছেপ্টেম্বৰ, ইয়াৰ আগত চৰকাৰে বাধ্য হ'ব এফিডেভিটটো দিয়াৰ কাৰণে। আৰু সুপ্ৰিম কোৰ্টে গোটেইখিনি শুনিব। আমাৰো উকিল আছে, আমি তাতে মৌলানা বদৰুদ্দিন আজমল সাহেবৰ নেতৃত্বত শক্তিশালীভাৱে যুঁজি আছোঁ। আমি আশাবাদী যে অসমৰ জনতাই জাষ্টিছ পাব, আৰু এনআৰচিত যিসকলৰ নাম আহিছে তেখেতসকলে নেশ্যনেল আইডেণ্টিটি কাৰ্ড পাই গ'লে ফৰেভাৰৰ কাৰণে সমস্যাটো সমাধান হৈ গ'ল। আৰু যিবিলাকৰ নাম বাহিৰত আছে তেখেতসকলেও ৰিজেকশ্যন স্লিপ পাই আপিল কৰাৰ সুযোগটো পালে, যাৰ কাগজ আছে তেখেতসকলে আপিল কৰি নিজৰ নাম সন্নিৱিষ্ট কৰাব পাৰিব। এটা কথা কৈ শেষ কৰিছোঁ। আপোনালোকে জানে মৌলানা বদৰুদ্দিন আজমল সাহেব, অসম ৰাজ্যিক জমিয়ত উলামা UDF, আমাৰ এটাই দাবী, এটা শুদ্ধ এনআৰচি হ'ব লাগে য'ত প্ৰত্যেকজন ভাৰতীয় নাগৰিকৰ নাম থাকিব লাগিব। এজনো ভাৰতীয় নাগৰিকৰ নাম যদি এনআৰচিত সন্নিৱিষ্ট নহয়, আজমল সাহাবৰ যুঁজ সুপ্ৰিম কোৰ্টত 2013ৰ পৰা আমি যুঁজি আছোঁ। এই এনআৰচি ৰিলেটেড কেছত
অভিজিৎ শর্মার যেটু কেস তাতে 2013 আমি পার্টিভুক্ত হয়েছোঁ আইএ ফাইল করি 2013 পৰা 2027লৈকে আজমল সাহাবৰ এই সংগ্ৰাম অবিৰতভাৱে চলি আছে অনাগত দিনতো চলিব এজনো বিদেশীৰ নাম যদি সোমায় আমি এইটো নিবিচাৰোঁ কিন্তু এজনৰ স্বদেশীৰ নাম বাহিৰত থাকিব নোৱাৰিব নামটো উঠিব লাগিব এইটোৱেই মৌলানা আজমল সাহাবৰ সংকল্প অসমৰ জনগণক আমি কৈছোঁ আপোনালোকেও আমাৰ কাৰণে আশীৰ্বাদ কৰিব আজমল সাহাবৰ কাৰণে আশীৰ্বাদ কৰিব আমি এনআৰচি লৈ নাগৰিকত্বৰ এই ইস্যু লৈ যেনেকুৱা ভাৰতীয় নাগৰিকৰ পক্ষত যুঁজি আছোঁ অনাগত দিনত আজমল সাহাব যুঁজি যাব আমি যুঁজি যাম